দেখাত কিয় নথকা নিচিনা লাগে, মানে আহি পিনি দেখিছোঁ অঁ ক'ত আকৌ নাই যে। আৰু এটা কথা আপোনালোকক কৈ থওঁ যে আপোনালোকে মেপত চাই নাহিব। প্ৰথমতে মানে সোমাই আহি আপোনালোকে পাৰ্কখন পাব, তাৰপিছতহে মেলোহা মেইন পইণ্টটো পাব য'ত যাম মেইন জেগাটো। আৰু এটা কথা আপোনালোকক কৈ থওঁ যে আপোনালোকে মেপত চাই নাহিব, কাৰণ মেপত চাই আহিলে আপোনালোকক ভুল ৰাস্তাই দেখুৱাব। আপোনালোকে মেপত চাই যদি আহে সেইটো ৰাস্তাত গৈ থাকিলে মানে আপোনালোকে যোনডোখৰত পাবগৈ নহয় সেইডোখৰত আচলতে মেলোহাৰ মেইন জেগাটো নাই, তাৰপৰা আকৌ ৰিটাৰ্ণ কৰিব লাগিব, বেলেগ এটা ৰাস্তাতহে আছে, মানে মেইন ৰাস্তাৰ একেবাৰে কিনাৰতে গেট এখন আছে, আপোনালোকে গেটখন দেখিলে সেই গেটখনেদি সোমাই আহি পাবহি। তো গতিকে আপোনালোকে মেপত চাই নাহিব, যদি আহে আধাটোলৈকে আহিব, কিন্তু বাকীডোখৰ মানে মানুহ সুধি আহিব তেতিয়া সোনকালে পাবহি। ইয়াত এখন বিল আছে পাৰ্কখনত, আৰু পাৰ্কখনত থকা বিলখনৰ ওপৰত এখন দলং আছে, এইখন দলং, আৰু এই দলংখন দেখা যোগী বাৰীত থকা দলংখনৰ নিচিনা প্ৰায় একেই। আৰু এইখন হ'ল চিলড্ৰেন পাৰ্ক, সেইবাবে ইয়াত সৰু সৰু ল'ৰা ছোৱালীবোৰে খেলি আছে। আৰু অলপমান দেখুৱাই দিওঁ, ইয়াত বেছি টাইম নকৰোঁ, নহ'লে তাত সোমাবলৈ দেৰি হৈ যাব। আৰু এতিয়া যিহেতু আঢ়ৈটা বাজি গ'ল, আমি আহি পাওঁতে দেৰি হৈ গ'ল, মানে কি হ'ল মেপে ভুল ৰাস্তা দেখুৱালে, তো ৰাস্তা বিচাৰি আহোঁতে আহোঁতে দেৰি হৈ গ'ল। আৰু এখন চব দলংখন যোগীবাৰী দলংখনৰ নিচিনা একেই আৰু, কিন্তু এই দলংখন অকণমান চুটি সেইখন দলঙতকৈ। পাৰ্কখনত যথেষ্ট ফুল চুল লগাই থৈছে, এজোপা আহল গছ এজোপা লগাইছে, পাতবোৰ কোমলীয়া হৈ আছে আহল গছ। আৰু আপোনালোকে কিন্তু ইয়াত কি দেখুৱাম, আৰু বিলখনৰ মাজত বাঁহৰ কিবা এটা বনাই ৰাখিছে, তো সেইটো দেখাম। আৰু এটা আছে জুপুৰিকৈ খেৰৰ ঘৰ এটা বনাইছে, তো সেইটো দেখাম। তো সেইটো দেখুৱাৰ আগত আপোনালোকক বিলখনৰ মাজত থকা এইটো চাওক। বিলৰ ওপৰত এখন বাঁহৰ দলং নিচিনাকৈ দি দিছে, আৰু তাত এটা ঘৰ বনাইছে, কাপোৰ দিছে, ধুনীয়া লাগিছে। আৰু বিলখন চাওক, এৰিয়াটো যথেষ্ট ডাঙৰ এখন। পাৰ্কখন দেখিলে, আৰু ব'টিং কৰিব পৰা ব্যৱস্থাও আছে, ইফালে পুখুৰী এটা আছিলে তাত ব'টিং কৰিব পাৰে, কিন্তু সেইফালে নগ'লোগৈ, কাৰণ সেইফালে গ'লে দেৰি হৈ যাব, কাৰণ আমি যোনডোখৰলৈ যাম বুলি কৈ আছোঁ সেইডোখৰ চাওঁতে নহ'লে বহুত দেৰি হৈ যাব, সেইবাবে ব'টিং কৰা নাচালোগৈ। তো এতিয়া পাৰ্কখনৰ পৰা ওলাই আহিছোঁ, তাৰপিছত এতিয়া তালৈ যাম, আপোনালোকক দেখুৱাম কিমান ধুনীয়া ঠাইটো আপোনালোকে দেখিব। গতিকে ফাইনেলি মেলোহা পাইক গ'লোহি, এখন ডাঙৰ ফিল্ড দেখিছে, কিমান ডাঙৰ ফিল্ডখন, ইয়াত কিবা কিবি নাই খেলা এতিয়া। তো এই ফিল্ডখনৰ ছাইডতে আছে মেলোহা মেইন জেগাটো, একদম দেখাত কিবা নথকা নিচিনা লাগে, মানে আহি পিনি দেখিছোঁ অঁ ক'ত আকৌ নাই যে। তাৰপিছত দেখিলোঁ আন্ধাৰ হৈ আছে যিহেতু গছ আছে, তো আৰু মানুহ গোট খাই আছে এইফালে পাৰ্কিং এৰিয়া,
পাৰ্কিং কৰি থৈছে। তাৰপিছতে দেখিলোঁ আৰু, আৰু এতিয়া ভিতৰলৈ যাম আপোনালোকক দেখুৱাম। ইয়া এইখন মেলুহাৰ বাহিৰৰ মেইন গেটখন, দেখাততো কিবা গুহা এটা নিচিনাই লাগিছে, আৰু মেলুহা বুলি লিখি থোৱা আছে, কিবাকিবি এইবিলাক গছৰ খৰি চৰিয়ে মেলুহা বুলি বনাই থৈছে। আৰু ছাইডতে আছে এইটো উঠিব পৰাকৈ চাংঘৰ টাইপৰ এটা বনাই ৰাখিছে। আৰু এতিয়া গুহাটোৰ ভিতৰত গৈ আছোঁ, মানে গুহা টাইপৰ। আৰু জোতা চেণ্ডেল খুলি যাব লাগে বাহিৰত, গতিকে জোতা চেণ্ডেল খুলি ভিতৰলৈ যাওঁ, মানে ভিতৰলৈ গৈ আছোঁ। গোটেই ভিতৰত সেউজীয়া সেউজীয়া গছ, আৰু তলটোৰ পৰা ভিজি আছে এখন শিকলি পৰ্দা। শিকলি পৰ্দা ফালি সোমাবলৈ চেষ্টা কৰিছোঁ। ইমান ঠাণ্ডা পৰিছে, হল টাইপৰ আছে, তাতে গোটেই বস্তুবিলাক সংগ্ৰহ কৰি থৈছে ধুনীয়া ধুনীয়াকৈ। আৰু আপোনালোকৰ বস্তুবোৰ মই বেগ কেমেৰা কৰি ৰাখাম, কাৰণ যথেষ্ট আন্ধাৰ হৈ আছে, সেইবাবে ভালকৈ হয়তো ধৰিব পৰা নাই আন্ধাৰ হৈ থকাৰ বাবে। লাইট চাইট কিয় দিয়া নাই জানো দেই, লাইট নিদিয়ে নেকি? ভিতৰৰ দৃশ্যটো আপোনালোকে দেখিছে, যথেষ্ট আন্ধাৰ হৈ আছে আৰু আন্ধাৰত ফাটি গৈছে, সেইটো কাৰণে ভিতৰত ভালকৈ দেখাব পৰা নাই। এইকেইটা চক কিমান ধুনীয়াকৈ বনাই থৈছে, বাহিৰতে ভাল লাগিছে, ভিতৰতো বহুত আন্ধাৰ। আৰু এইফালে বাঁহৰ বনাই থৈছে, ডলা খৰাহি পাতি বাঁহৰ বনাই ৰাখিছে। আৰু এইকেইখন মুখা, মুখা আৰু শিকলি পৰ্দা। এই তলৰ গ্ৰাউণ্ডটো এই বিগ বছৰ ঘৰৰ নিচিনা লাগিছে, বিগ বছৰ এনেকৈ দি থয়, বিগ বছ। এতিয়া তললৈ যাওঁগৈ আৰু, তললৈ যোৱা না। এই ফুলৰ টাবকেইটা চব কি ষ্টাইলত সজাইছে, চৰাই টুকুৰাৰ নিচিনা, চৰাই ঘৰ থকা নিচিনাই ফুল লগাই থৈছে খুব ধুনীয়াকৈ। এটা আৰ্টিফিচিয়েল ডিজাইন, আৰ্টিফিচিয়েল বুলি নহয় আচলতে আনকমন ষ্টাইলত লগাইছে। এইটো চাওক, নাৰিকলৰ কুটুৰাটো নিচিনাকৈ দি তাতে ফুল লগাইছে, ধুনীয়া ষ্টাইলত লগাইছে আচলতে। আৰু সেয়া গছ গছনি গোটেই সেউজীয়া আৰু খুব ধুনীয়া এটা পৰিৱেশ। আমি আহিলোঁ তললৈ, এতিয়া তলতে ফটো দুখনমান মাৰিম, মানে ইয়াত চকী দি থোৱা আছে বহিবলৈ, আৰু তলটো পূৰা মানে ঘাঁহৰ নিচিনাকৈ এটা আৰ্টিফিচিয়েল ষ্টাইলত দি থৈছে, গতিকে ইয়াতে ফটো দুখনমান মাৰিম। আৰু এটা আৰ চি এখনো আছে নিজৰ খপৰাটো চাবলৈ, কি কৰি আছে হেৰি, তো এইবোৰে আৰু সেইটো কম। আৰু এখন গৰু গাড়ী দেখিছে, আগৰ দিনত যেতিয়া যাতায়াতৰ যেতিয়া যান বাহনৰ ব্যৱস্থা নাছিলে তেতিয়া গৰু গাড়ী চলিছিলে, আৰু এতিয়া সেই গৰু গাড়ীয়ে ধুনীয়াকৈ সংগ্ৰহ কৰি ৰাখিছে।
আৰু লগতে জাপিও দি থৈছে, ইয়াত দেখিছোঁ জাপি এটা থৈ দিছে। ইয়াত লোহাৰ গেটখন পাৰ হৈ আহিলোঁ আৰু চাৰিওফালে সেউজীয়া পৰিৱেশ, ফুল গছ গছ গছনিয়ে ভৰপূৰ এটা সুন্দৰ পৰিৱেশ। ওলাই আহিলোঁ, আপোনালোকে দেখিলে ভিডিঅ'টোত, ভিডিঅ'টো ইমানেই। শেষত যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। হাই পোৱালী।